ইয়ে রাহা মুকেশ আম্বানি আম্বানি গাড়িখন এইখন কারণ কি মূল মনটো আজি অকল মাকল, কারণ মই যাই আছো আজি টিভিএস ডিলাৰলৈ, গুৱাহাটী যাই আছো টিভিএস ডিলাৰলৈ, কিয় কাৰণে যাওঁ বুলি কৈ আছো নতুন আৰু তাৰপিছত নতুন গাড়ী লঞ্চ হ'ব আৰু লঞ্চটো লঞ্চ আৰু গাড়ী লোৱাৰ কথা ভাবিও আছো, যাই কিনে যদি পচন্দ হয় তেতিয়াহ'লে গাড়ী এখন লৈ পেলাম আৰু বুক চুক কৰি থৈ আহিম। আৰু এইটো কাৰণে নিজৰ চাইডে কওক হয়নে নহয় একদম লাষ্টলৈকে চাব, যোনে লাষ্টলৈকে চাই এটা ধামাকা কথা এটা আছে, সেইটো লাষ্টলৈকে চাই থাকিব। আৰু যদি ভিডিঅ'টো চাই কিনে ভাল পোৱা বুলি লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'টো কমপ্লিট কৰি যোনে চোৱা লাষ্টতে মেছেজ দিব ফুল ৱাচ টাইম বুলি, চাই থাকক ভিডিঅ'টো আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি থাকক, এই একদম আকাশৰ ওপৰলৈকে লৈ যাওক, চাই থাকক। কিয়াবা একদম মালিগাঁও, মালিগাঁও এতিয়া অভাৰিজ উপাধি নাই কমপ্লিট, উপাধি যাওঁ ভাবি আছোঁ, ভাবি উপাধি আহিলোঁ আৰু নিউ ব্ৰিজখনৰ ওপৰত ভিতৰত মজা আহিবিলাক আৰু ভিতৰতে কৰিলোঁ আৰু মানে জেগাটোৱে ভাল লাগে, অলপমান দূৰত দিলে বহুত গৰম লাগে, অভাৰ গৰম লাগে আৰু আপোনাৰ চাই থাকক পোৱা, আৰু অলপমান যদি ফোনটো নিজে মুখখন নেদেখাওক ভাল নালাগে, মতামতো কিন্তু চেটা বানা নাই তথাপিতো। আৰু নিউ ব্ৰিজ এইখন ধৰক ফেঞ্চি বজাৰ পাৰ মাজত ভিতৰত নিউ ব্ৰিজখন আহি পালোঁ চিটি চেণ্টাৰ ফ্ৰণ্টত, আৰু পানী আৰু বেছি নাই অলপমান আছে, আমি এতিয়া ৰখিছোঁ আৰু কিবা অলপ খাই ল'ব লাগে, মানে খাব খাব খাম খাই থাকোঁ। আৰু এই শ্ব'ৰুম আছে তাতে তাতে একদম ফ্ৰণ্টত, এইটো ইয়াতে চিটি চেণ্টাৰ অলপমান আগত, আৰু এই তাতে আছে শ্ব'ৰুম, লগৰ কেইটামান আহি আছে তাতে ৰখি আছোঁ, আৰু সন্মুখ আছে ডিলাৰ, মই ডাইৰেক্ট ডিলাৰটোত যোৱা নাই, একলাকৰ যাব লাগিছিলে কেনো, আৰু বাকীকেইটা আলি গোটেইকেইটাৰ লগত একেলগে গুচি যাম। এফালে আছে অৰূপ দা, আছে অৰূপ দা, হাই দা বাইদেউ, ভালে আছো, পিকনিকৰ পিছত ভাল লাগিছে, আহিছে তুমি ইমান দূৰ কষ্ট কৰি আৰু ফাইনেলি আমাৰ গ্ৰুপত আহি গৈছে, আৰু অৰূপ দা খবৰ কোৱা কি ক'ম আৰু, চলি আছোঁ আৰু ঠিক ঠাক, ইভেণ্টবিলাকৰ লগত বৰ্তমান এংগেজ হৈ আছোঁ, আৰু মানে এই বহুত দিনৰ মূৰত তাৰমানে মোটামুটি সাতমাহ মানে হ'ল পিকনিক যোৱা, সাতমাহৰ পিছতে আৰু মানে হেৰি ডিলাৰটো মানে আছে কোনটো ডিলাৰ এইটো চাবেৰা টিভি আছে, আজিৰ এই ডিলাৰটো আছে আমাৰ গণেশগুৰি পাৰ হৈ সুন্দৰপুৰ বুলি কয়, এইখিনি সুন্দৰপুৰত আছে, বাকী ডিটেইলছখিনি আমাৰ গাড়ী ডিলাৰৰ মানুহ আছে সকলোৱে কৈয়ে দিব, মই কৈ দিলোঁ আমাৰ আৰু মানে ডাইৰেক্ট সোমাই যাম ডিলাৰত ভিতৰত। গাড়িখন এইখন নিউ এণ্ট্ৰ, আৰু এইখন যেতিয়া লছ হ'ব আপোনালোকক চব দেখাই দিম, কিয় দাদা এখেতক ন গাড়ীৰ এখেতে দিব, ফাইনেলি গাড়িখন আছে ইয়াতে এণ্ট্ৰ নিউ মডেল, আৰু দেখাই আছোঁ মানে দেখাই দেখাব পাৰি নেদেখাও, এইটো হ'ল ডিলাৰৰ নাম, এইটো মানে চালে নহ'ব, বাইকো চাব লাগিব, আৰু এইখন চাওক লওঁ নেকি গাইছ কি কুল লাগছে, মানে ছুপাৰ কুল, চাই লওক কিমান চিচি, চিচিটো বৰ্তমান চাব লাগিব চিচি কিমান গম, আৰু এইফালে আছে তাম্বা কিমান, ৱাও আহি উপস্থিত হৈছে, মানে যিমান আধা এতিয়া, আৰু এইখন গাড়ীৰ লেফ্ট লঞ্চ কেতিয়াবা হৈ গৈছে, আৰু তাৰমানে চব কেইটাৰ চব আছে, মানে এইখন বৰ্তমান লঞ্চ হোৱাই নাই আপোনাৰ দেখিছে, আৰু আধা আছে বাহিৰত আধা আছে ভিতৰত, চাৰো চাইডে আমাৰ লগত এতিয়া ষ্টাৰ বৰ্তমান যিটো এণ্ট্ৰ ভাইৰেল নমস্কাৰ,
এখন মেশিন হয়, মেশিন খন চাকরি নহয়, যিস লোক আছে যিস মানে বেলেগ লেভেলত চলায় ন, বা ধর একজন মাতগার চাকার খুলি বা উৎপাত এন্ট্রকর যদি মানে রাস্তা চলা উৎপাত সেই রাইডারবুর মানে রাইডারবুর আসলে মুকেশ আম্বানি আম্বানি হাইডি হাইডি কেন লাগছে কিন্তু ফিউচাৰটো কি বেলেগ গম নাপাও, 125 cc ৰ আৰু চবে মানে ক'ত কি ইমান এটা আপোনালোকে জানে আৰু চব অসমৰ জামান ছ'চিয়েল মিডিয়া ক্ৰিয়েটাৰ আছে চব আছে ইয়াতে মানে ফটো মারা ভিডিও বনায় এই কিনতে কারণে ভাল লাগিলে লাইক কমেন্ট শেয়ার করে দিব, থ্যাংক ইউ। আর যত ফটো উঠবে তাতে চুপ চলে গেলে আগত যায় এত ফটো উঠাই চুপ চলে আগত আমি কোথায়